ছাত্র ছাত্রী সকল এটি পুনৰ নতুন ভিডিঅলৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ গণিতৰ ছয় নম্বৰ পাঠ পূৰণ নামৰ পাঠটিৰ পৃষ্ঠা নম্বৰ ছয়ষষ্ঠি অৰ্থাৎ 66 নম্বৰ পেজত থকা এজে আছে নিজে কৰা আমি নিজে কৰা এলেকেইটামান গণিত আৰু লগতে পৃষ্ঠা নম্বৰ 67 থকা কেইটামান গণিত আমি একেলগে আলোচনা কৰোঁ। বলাচোন, ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'সমূহত পৃষ্ঠা নম্বৰ 61, 62, 63, 64 আমি এনেদৰে কেইবাটাও পৃষ্ঠাৰ ক্ৰিয়াকলাপবোৰ আলোচনা কৰিছিলোঁ, হয়নে? এতিয়া আহা, ইয়াৰে প্ৰথমটো এইটো কৰি দিয়া আছে, এতিয়া আমি এইটো কৰিম। 14 আমি পূৰণ কৰিব লাগিব। আগৰ ভিডিঅ'সমূহত আমি পূৰণ গণিত কৰোঁতে কি কৰিছিলোঁ, ইয়াতে ওপৰত আছিল দুটা, মানে দুটা অংক বিশিষ্ট সংখ্যা আছিলে আৰু তলত আছিলে এটা অংক বিশিষ্ট সংখ্যা। কিন্তু এইবাৰ ইয়াতো দুটা অংক বিশিষ্ট সংখ্যা আৰু ইয়াতো দুটা অংক বিশিষ্ট সংখ্যা। ঠিক তেনেদৰে এইটো চোৱা, ওপৰতো 1, 5, তলত 1, 5 আছে। আকৌ এইটো চোৱা, 2, 2 দুটা অংক বিশিষ্ট, ইয়াতেও 1, 2 দুটা অংক বিশিষ্ট। প্ৰত্যেকতে দুটা দুটা অংক আছে, হয়নে? কিন্তু আমি আগৰ ভিডিঅ'ত দুটা অংক বিশিষ্ট সংখ্যাক পূৰণ কৰিছিলোঁ এটা অংক বিশিষ্ট সংখ্যাৰে। গতিকে এইবোৰ কেনেকৈ কৰিব লাগে আমি ইয়াৰে যিকোনো এটা আমি যেতিয়া নিজে কৰিম তেতিয়া ভালদৰে বুজি পাম, নহয় জানো? গতিকে বলাচোন, আমি প্ৰথমতে এইটোৱে কৰি চাওঁ। আমি প্ৰথমতে 4ৰে 4 পূৰণ কৰিম। 4×4 কিমান তোমালোকে জানাই? 16। 4×4 16, 16×6 আমি ইয়াতে 6টো লিখিছো। ইয়াতে একেবাৰে 16 লিখি নিদিওঁ, ইয়াতে 1 দশকটো কি হ'ব আমি হাতত ৰাখি থলো। এতিয়া 4ৰে 1 পূৰণ কৰিম। 4×4 আৰু 1ৰ সৈতে লগ লাগি 4×4 আৰু হাতত যে 1 আছিলে সেইটো সৈতে লগ লাগি কি হ'ব? 5 হ'ব। এইখিনিলৈকে তোমালোকে বুজি পাইছানে? আমি প্ৰথমতে 4ৰে এবাৰ এই 4ক পূৰণ কৰিছো, এবাৰ 1কো পূৰণ কৰিছো, হয়নে? এতিয়া তুমি এই 1টোৰেও ঠিক তেনেকে এবাৰ 4ক আৰু এবাৰ 1ক পূৰণ কৰিব লাগিব। চাবা, আমি 1ৰে এই 4ক পূৰণ কৰিম। 1×4 কিমান? 4। 1টো ইয়াৰ দশক স্থানত আছিলে, হয়নে? গতিকে আমি এই দশক স্থানত লিখিম 4। 1×4 আৰু 1×1 কিমান? 1। 1টো আমি ইয়াতে লিখিম। এতিয়া তুমি এইখিনি যোগ কৰি দিয়া, এইটো 6টো লিখিলো। 5 আৰু 4 যোগ কৰিলে কিমান হ'ব? 9 হ'ব, 9 লিখিলো। আকৌ 1টো আছেই, গতিকে কিমান হ'ল উত্তৰ? 196 হ'ল। তেনে উজু, নহয় জানো? এতিয়া এইটো কৰোঁ বোলাচোন, তেতিয়া আমি আৰু ভালকে বুজি পাম। প্ৰথমতে এই 5ৰে আমি 15ক পূৰণ কৰিম, তাৰ পৰৱৰ্তী পৰ্যায়ত 1ৰেও আমি 15ক পূৰণ কৰিম। গতিকে বলাচোন, আমি প্ৰথমতে 5ৰে পূৰণ কৰিম। 5×5 কিমান? 5×5 25 হাতত থাকিল কিমান? 2। 5×5 আৰু সেই 2 লগ লাগি কিমান হ'ব? 7। এতিয়া 1ৰে 15ক পূৰণ কৰা। 1×5 আৰু 1×1 এতিয়া এইখিনি যোগ কৰা। এই 5 তাৰপাছত এই 7ৰে 5 কিমান হ'ল? 7ৰে 5 যোগ কৰিলে 12 12 2 হাতত থাকিল 1 আৰু এইটো 1 আছে আৰু 7ৰে 1 সৈতে লগ লাগি 2 225। আশা কৰিছোঁ তোমালোকে এই দুটা ভালদৰে বুজি পাইছা। এতিয়া পৃষ্ঠা নম্বৰ 66 থকা এই বাকীকেইটা গণিত তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা। এতিয়া বোলাচোন, 67 নম্বৰ পৃষ্ঠাত থকা আমি দুটামান গণিত কৰি লওঁ। এ হ'ল পৃষ্ঠা নম্বৰ 67। বোলাচোন, আমি প্ৰথমতে প্ৰথম গণিতটো কৰি লওঁ। এইটো পৃষ্ঠাৰ 33ক 12ৰে পূৰণ কৰিব লাগে। এতিয়া চাবা, আমি প্ৰথমতে 2ৰে 33ক পূৰণ কৰিম, তাৰপাছত 1ৰে 33ক পূৰণ কৰিম।
চাবা আমি প্রথম পর্যায়ত কি করিম এই দুইরে তেত্রিশক পূরণ করো দুই তিন গুণ কিমান ছয় তারপর আকো এই দুইরে তিন পূরণ করা দুই তিন গুণ ছয় হলনে এতিয়া একরে পূরণ করা এক তিন গুণ তিন আকো এক তিন গুণ তিন এটা যোগ করে দিয়া ইয়াত ছয় হল ইয়াত ছয় আর তিন যোগ করলে ন হল ইয়াত তিন থাকিলে গতি তিন হিয়ানব্বই ঠিক তেনেদরে এটা বলাচোন আমি মাজৰ ফালৰ পৰা এটা কৰো এইটো কৰো বলাচোন ঊনৈশ পূৰণ পঁচিশ চাবা পাছেৰে আমি প্ৰথমতে ন পূৰণ কৰিম পাঁচ ন গুণ পঞ্চল্লিছ পঞ্চল্লিছৰ ইয়াতে কি হ'ব পাঁচ হ'ব আমি একেবাৰে ইয়াতে পঞ্চল্লিছ লিখি নিদিওঁ হয়নে এই চাৰিটো ক'ত যাব এই চাৰিটো যিটো চাৰি দশক আছিলে এই চাৰি দশকটো আমি হাতত ৰাখিলোঁ এতিয়া পাঁচ এক গুণ কিমান পাঁচ আৰু এই চাৰিটো লগ লাগি কিমান হ'ব ন হ'ব এইখিনিলৈকে তুমি বুজি পাইছা এতিয়া চাবা দুই এতিয়া আমি দুইৰে ঊনৈশ পূৰণ কৰিম দুই ন গুণ ওঠৰৰ আঠ হাতত থাকিল কিমান এক এতিয়া দুই এক গুণ দুই হাতৰ সৈতে লগ লাগি তিনি এতিয়া এই দুটা যোগ কৰা এইটো হ'ব পাঁচ ন আৰু আঠ যোগ কৰিলে কিমান হ'ব সোতৰ সোতৰৰ সাত হাতত থাকিল এক তিনি তিনি আৰু একেলগ লাগি চাৰি এইটো হ'লনে চাৰিশ পঁয়সত্তৰ এতিয়া বলাচোন আকৌ অকণমান তলফালে যাওঁ ইয়াৰে যিকোনো এটা কৰি লওঁ আমি এইটো কৰি লওঁ চাবা এইটো আঠত্ৰিশক আমি বাইছেৰে পূৰণ কৰিম প্ৰথমতে দুইৰে আঠত্ৰিশক পূৰণ কৰিম তাৰপাছত আকৌ এইটো দুইৰে আঠত্ৰিশক পূৰণ কৰিম এতিয়া বোলা দুইৰে প্ৰথমতে আঠত্ৰিশক পূৰণ কৰোঁ দুই আঠ গুণ ষোল্লৰ ছয় হাতত থাকিল কিমান এক দুই তিনি গুণ ছয় হাতৰকে সৈতে সাত আমি দুইৰে আঠত্ৰিশক পূৰণ কৰিলোঁ এতিয়া এইটো দুইৰেও তুমি আঠত্ৰিশক পূৰণ কৰা দুই আঠ গুণ ষোল্লৰ ছয় এইবাৰ ষোল্ল ছয়টো ইয়াত লিখা হয়নে দুই আঠ গুণ ষোল্ল ছয় হাতত থাকিল এক দুই তিনি গুণ ছয় হাতৰকে সৈতে সাত এতিয়া যোগ কৰি দিয়া এইটো হ'ব ছয় এইটো কিমান হ'ব সাত আৰু ছয় যোগ কৰিলে তেৰ তেৰৰ তিনি হাতত থাকিল এক সাত আৰু হাতৰ সৈতে আঠ আঠশ ছয়ত্ৰিশ এতিয়া বোলাচোন আমি একেবাৰে শেষৰ গণিতটো কৰি লওঁ একেটাই পদ্ধতি এক শূন্য গুণ শূন্য এক চাৰি গুণ চাৰি এইখিনি হ'ল এতিয়া দুইৰে পূৰণ কৰা দুই শূন্য গুণ শূন্য দুই চাৰি গুণ আঠ এতিয়া এইখিনি যোগ কৰা ইয়াত হ'ল শূন্য চাৰি আৰু শূন্য যোগ কৰিলে চাৰি ইয়াত হ'ল আঠ গতিকে আঠশ চল্লিছ হ'ল ছাত্ৰ ছাত্ৰীসকল ইয়াত কেইটামান গণিত মই কৰি দিলোঁ আৰু বাকী যিবিলাক গণিত আছে এইবিলাক তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়াৰ ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা পৰৱৰ্তী ভিডিঅ'ত আকৌ এটা নতুন পৃষ্ঠালৈ তোমালোকৰ মাজত উপস্থিত হ'ম গতিকে এতিয়ালৈ ধন্যবাদ।